এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত মহানগৰ আৰক্ষীৰ অভিযান। গান্ধী বস্তিত চানমাৰী আৰক্ষীৰ অভিযানত আটক এটা ড্ৰাগছ সৰবৰাহকাৰী। চানমাৰী আৰক্ষীয়ে আটক কৰে ড্ৰাগছ সৰবৰাহকাৰী জাহিদুল ইছলামক। জাহিদুলৰ পৰা জব্দ 8ৰো অধিক নিচাযুক্ত টেবলেট, লগতে জব্দ 1ৰো অধিক চিৰিঞ্জ। আনহাতে পানবজাৰ আৰক্ষীৰ জালত পৰিছে 4 মহিলা ড্ৰাগছ সৰবৰাহকাৰী। মহিলা কেইগৰাকীৰ পৰা জব্দ কৰা হৈছে 100টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো, ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান অব্যাহত ৰাখিছে। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত মহানগৰ আৰক্ষীয়ে চলাইছিল অভিযান। গান্ধী বস্তিত চানমাৰী আৰক্ষীৰ অভিযানত আটক কৰা হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী। চানমাৰী আৰক্ষীয়ে আটক কৰে ড্ৰাগছ সৰবৰাহকাৰী জাহিদুল ইছলামক। জাহিদুলৰ পৰা জব্দ কৰা হৈছে 8ৰো অধিক নিচাযুক্ত টেবলেট, লগতে জব্দ কৰা হৈছে 1ৰো অধিক চিৰিঞ্জ। আনহাতে পানবজাৰ আৰক্ষীৰ জালত পৰিছে 4গৰাকীকৈ মহিলা ড্ৰাগছ সৰবৰাহকাৰী। মহিলা কেইগৰাকীৰ পৰা জব্দ কৰা হৈছে 100টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, আৰু বৰ্তমান মহিলা কেইগৰাকীক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।